মহানগৰীত দিয়া হৈছে বাহৰ বেৰিকেড যিকোনো মুহূৰ্ততে মাতিব পাৰে বিপদ বিপদ অঘটন সন্মুখত দেখিও যেন এতিয়া চকুমুদা কলিৰ ভাৱত মহানগৰ প্ৰশাসন জিলা প্ৰশাসনৰ ভূমিকাত ক্ষুব্ধ হৈ পৰি মহানগৰীত মানৱ শৃংখল সাজি সাব্যস্ত কৰিছে প্ৰতিবাদ বিপদ অঘটনৰ হংকা দেখিও কানহাৰ নাই মহানগৰ প্ৰশাসনৰ মোৰ সন্মুখত থকা এয়া হৈছে জিএছৰ পৰিৱেশ পূৰ্বে গুৱাহাটী মহানগৰীত প্ৰান্তে প্ৰান্তে লগোৱা হৈছিল এইসমূহ বেৰিকেড প্ৰায় এমাহমান পূৰ্বে সংযোগ কৰা এইসমূহ বেৰিকেড এতিয়া জৰাজীৰ্ণ অৱস্থাত অৰ্থাৎ মহানগৰীৰ মাজপথতে এইদৰে যেনে তেনিয়ে পৰি ৰৈছে এইসমূহ বেৰিকেড পিছে বেৰিকেডসমূহ অযথা এইদৰে পৰি ৰোৱাৰ পিছতো প্ৰশাসনে কিন্তু উঠাই লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বিপৰীতে দেখিবলৈ পোৱা গৈছে এইসমূহ এতিয়া মৰণফান সদৃশ এটা পৰিৱেশৰ সৃষ্টি হৈছে ৰাজপথৰ মাজতে পৰি থকা এইসমূহ বেৰিকেটৰ বাবে এতিয়া সৃষ্টি হৈছে বৃহৎ যানজট সংঘটিত হৈছে এটাৰ পিছত আনটোকৈ পথ দুৰ্ঘটনা মানুহ পৰিয়ে যায় কেতিয়াবা লাগি পেলাই লাগি পৰি যায় অঁ ৰাস্তাখিনি ক্লিয়াৰ কৰিব লাগে মোটামুটি 15-20 দিনমান দেখা পাইছোঁ মই পিছে এই অঘটন দুৰ্ঘটনাসমূহ দেখাৰ পিছতো কাণহাৰ নাই প্ৰশাসনৰ ফুটপাথটো গোটাই ঘূৰি আছে এইখিনিত এনেই যাম থাকে ৰিক্সা থাকে অ'টো থাকে বাইক থাকে চব ৰাস্তাটো ঠেক তাৰপিনে এইপিনে মানুহ আহিবলৈ খুব টান হৈছে এইবিলাক বেৰিকেড লগাই থৈছে বাইক চাইক আহি খুন্দা মাৰি দিয়ে মানুহ ৰাস্তাৰে যাতে এতিয়া ফুটপাথেৰে যাবই নোৱাৰে প্ৰশ্ন হৈছে প্ৰশাসনে এতিয়া কেতিয়া এইসমূহ স্থানে স্থানে পৰি ৰোৱা বেৰিকেড এতিয়া উঠাই লৈ যাব যি কাৰণতে গুৱাহাটী মহানগৰীত এইসমূহ বেৰিকেড লগোৱা নহওক কিয় কিন্তু এইসমূহ বেৰিকেড কিন্তু এতিয়া উঠাই লৈ যোৱাৰ প্ৰয়োজন আছিল সময় থাকোঁতে যদি প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে হয়তো অনাগত দিনত ইয়াৰ পৰিৱেশ আৰু অধিক অঘটন হোৱাৰ সম্ভাৱনাই এতিয়া বিৰাজ কৰিছে এশ দিনত সলনি হ'ব মুখ্যমন্ত্ৰীৰ চকী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ভৱিষ্যতবাণীৰ পিছতে প্ৰত্যুত্তৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাকৰি বচাবলৈ ভূপেন বৰাই বিজেপিক গালি পাৰে বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই নাচ গানেৰে চলিছে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ এই আনন্দ এশ দিনলৈহে থাকিব তাৰপিছত মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী হ'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বান্ধি দিছে হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীত্বৰ আয়ুস ৰেখা মুখ্যমন্ত্ৰী এশ দিনৰ চকী হিলি আছে আপুনি কাগজ দিয়ক মই লিখি দিম মুখ্যমন্ত্ৰী এশ দিনতকৈ বেছি কাৰ্যকাল নাই প্ৰাক্তন মুখ্যমন্ত্ৰী দুদিন আগতে 4 মাহৰ পিছত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী আসনৰ পৰা আঁতৰিব বুলি ভৱিষ্যতবাণী কৰিছিল যদিও দিনক দিনে ভূপেন বৰাই হ্ৰাস কৰিছে মুখ্যমন্ত্ৰীৰ সম্ভাৱ্য কাৰ্যকাল ইফালে মুংগেৰীলাল ভূপেন বৰাৰ সংগত পৰি এতিয়া লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈয়েও দেখিবলৈ আৰম্ভ কৰিছে নতুন নতুন সপোন কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উৎসাহ বঢ়াই কেন্দ্ৰত ৰাহুল গান্ধীৰ নেতৃত্বত চৰকাৰ হ'ব আৰু এই চৰকাৰত লুৰিণজ্যোতি কেন্দ্ৰীয় মন্ত্ৰী হ'ব বুলি ৰাজহুৱাকৈ সপোন ব্যক্ত কৰিলে এই দুই গগৈয়ে বাইট মৰাণৰ পৰা আহিছে কংগ্ৰেছৰ যদি চৰকাৰ হয় ইণ্ডিয়াৰ যদি চৰকাৰ হয় লুৰিণজ্যোতিক আমি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দেশ কা প্রধানমন্ত্রী রাহুল গান্ধী বনানে কে লিয়ে হামারা জিতনা লোকসভা সে তারপর সমর্থন রহেগা পিছে ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালৰ ডেডলাইন বান্ধি দিলে যদিও মুখ্যমন্ত্ৰীয়ে নিজেই ক'লে ভূপেন বৰাৰ কথা বেয়া পাব নালাগে ভূপেন বৰাই চাকৰি বচাবলৈহে এইবোৰ কথা কয় মনৰ পৰা নকয় ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে ভূপেন বৰাই বিজেপিত যোগ দিব বুলি বিভিন্ন নিৰ্বাচনী প্ৰচাৰ সভাত দাবী তুলি আহিছে পিছে হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষমানত জাঙুৰ খাই উঠিছে ভূপেন বৰা খঙতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিলে প্ৰত্যাহ্বান অসমৰ মাটিত অসমৰ কোনোবা টিভি চেনেলত টক শ্ব' এটাত মুখামুখি হৈ তেওঁৰ যুক্তিতৰ্কৰ উত্তৰ দিয়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট
নাচিবাগি এনেদৰে নিৰ্বাচনী প্ৰচাৰ যুদ্ধত নামিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নিৰ্বাচনী সভাই সভাই দিছে ইটোৰ পিছত সিটোকৈ প্ৰতিশ্ৰুতি। দেওবাৰে কাজিৰঙা প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ তিনিখন নিৰ্বাচনী সভাত অংশ ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মোদীজীয়েতো গ্যারেন্টি দিবই, আর মোদীজির গ্যারেন্টি খেনি আমার স্টেট গভর্নমেন্টে ওয়ারেন্টি করে দিব। গীত নৃত্য প্রতিশ্রুতি, তার মানে মোদীজিয়েতো গ্যারেন্টি দিবই, আর মোদীজির গ্যারেন্টি খেনি আমার স্টেট গভর্নমেন্টে ওয়ারেন্টি করে দিব, যাতে একদম পার্মানেন্ট হয়ে যায়। মুখ্যমন্ত্রীর নির্বাচনী ধামাকা, দেরগার পাছত নুমলীগড়, ইলেকশনের ছয় মাহর পিছত নুমলীগড়ের পাছত হুজাই, হুজাইর পাছত ডিব্রুগড়লৈ মুখ্যমন্ত্রী। ব্যস্ত নির্বাচনী সূচীর মাজতে মুখ্যমন্ত্রীক এবার চুই চুয়ার হেঁপা বিজেপি কর্মী আর সমর্থকর। তার মাজতে নির্বাচনী মঞ্চত ভোটারক ভুলাবলৈ মুখ্যমন্ত্রী ললে ইটোর পাছত সিটো সংকল্প। প্রধানমন্ত্রীর গ্যারান্টি, মুখ্যমন্ত্রীর ওয়ারেন্টি, বিহুর দরে জগত সভাত জিলিকিব ঝুমুর। গুৱাহাটীত ঝুমুৰ নৃত্যৰ বিশ্বাভিলেখৰ অনুষ্ঠান পতাৰ পণ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একেলগে নাচিম ঝুমুৰ, হ'ব মাহত গুৱাহাটীত ঝুমুৰৰ এটা ডাঙৰ ফাংচন পাতিম, সব বাগানৰ পৰা ঝুমুৰৰ টীম এটা এটা লৈ যাম। শীঘ্ৰেই ৰাজ্যত প্ৰৱৰ্তন হ'ব 102 সেৱা। জেৰগাঁৱত স্থানত হ'ব 102 সেৱাৰ মুখ্য কাৰ্যালয়। আজি মই বিচাৰিছো, এতিয়া আমি নতুনকৈ এটা কাম আৰম্ভ কৰিম 102। 102 মানে এখন গাড়ী থাকিব, তাত পুলিচ থাকিব, তাত অচি থাকিব, গাড়ী ৰাস্তাৰ কাষত ৰখি থাকিব, যাৰ ঘৰতে ফোন আহিব যে মোৰ ইয়াত ডকাইতি হৈছে, মোৰ ইয়াত চুৰি হৈছে, অচি তাতেই যাব, তাতেই এজাহাৰ ল'ব, আমি থানালৈকেও যাবৰ কাৰণে আহিব দৰকাৰ নাই। লাখপতি বাইদেউসকলৰ সৈতে এসাঁজ ভাত খোৱাৰ প্ৰতিশ্ৰুতি। গোলাঘাটৰ দেৰগাঁৱৰ শীতল পথাৰত অনুষ্ঠিত দেওবাৰৰ প্ৰথমখন বিশাল নিৰ্বাচনী সভাত অংশ লৈ এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ঘৰত জয়মতী চলে নে লাচিত বৰফুকন চলে? অঁ, আপোনালোকে কোনোবা হাজবেণ্ডে ক'লেও ক'ব যে ভোট কিন্তু বিজেপিতে দিব লাগিব, হয়নে নহয়? নুমলীগড়ৰ বিহৰা চাহ বাগিচাৰ কুঁহিয়াৰবাৰীত নিৰ্বাচনী প্ৰচাৰ সভা সামৰি হুজাইৰ শংকৰদেৱ নগৰত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ তিনিখন সভাত অংশ লৈ নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীয়ে। হুজাইৰ পাছত সন্ধিয়ালৈ ডিব্ৰুগড়লৈ মুখ্যমন্ত্ৰী। ডিব্ৰুগড় চহৰত সৰ্বানন্দ সোণোৱালৰ হৈ মুখ্যমন্ত্ৰীৰ ৰোড শ্ব'। ডিব্ৰুগড় চহৰৰ চৌকিডিঙিৰ পৰা চিৰিং চাপৰি হৈ শান্তিপাৰৰ মাজেৰে HH ৰোডেৰে গৈ মৰুৱাৰী পত্ৰীৰে আগবাঢ়ি ফুলবাগানৰ পৰা থানা চাৰিআলিত সামৰিব এই ৰোড শ্ব'। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, গোলাঘাটৰ পৰা ইউনিচ আলী আৰু হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।